আসসালামু আলাইকুম ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই নিউ ব্লগ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মুস্তাক নাছিনৰ অন্য এটি ব্লগলৈ মই নাছিনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এয়া চাওক, ৰাতিপুৱা 8টা বজাৰ আগতে আমাৰ খুৰীয়ে ধান সিজাই শেষ কৰিলে, কাৰণ একেদিন বহুত চোকা ৰ'দ দি আছে, গতিকে তেওঁলোকে বড়ো ধান শুকাই আছে চাউল বনাব এইখিনিৰে। আজি এয়া চাওক, আমি বনাই আছোঁ মৰাপাটৰ শাক, কিছুমান মানুহে পাত শাক বুলিও কয়। মৰাপাটৰ শাকখিনি আমি এনেকৈ বাছি লৈছোঁ, অকল কোমলীয়া আগখিনি ৰাখিছোঁ, বাকীখিনি পেলাই দিছোঁ। আৰু লগত আছে এয়া আম্মাই বাছি আছে মৰিচা। কেনেকৈ বনাই আছে বলক আপোনালোকক দেখাওঁ। শাকখিনি প্ৰথমে ধুই চাফা কৰি কেৰাহীত দি লৈছোঁ আৰু লগতে অকণমান নিমখ আৰু কেঁচা জলকীয়া, পিঁয়াজ, নহৰু এইখিনি দি দিম। পানী নিদিয়াকৈ অলপ সময় ঢাকন মাৰি সিজিবলৈ দিম। এয়া চাওক, শাকখিনি প্ৰায় সিজি গৈছে আৰু বহুতখিনি পানী ওলাই আহিছে। এতিয়া গেছৰ ফ্লেম বন্ধ কৰি পানীখিনি চেকি ল'ম। এইবাৰ শাকখিনি জৰজৰীয়া কৰি লৈছোঁ আৰু নিমখ, জলকীয়া, পিঁয়াজ যিহেতুকে আগতীয়াকৈ দিয়া আছিলে, এতিয়া মাত্ৰ তেলত ভাজি ল'লেই শাকৰ ৰেচিপি ৰেডি হৈ যাব। আপোনালোকেও এনেকৈ এবাৰ মৰাপাট শাকৰ ভাজি বনাই খাই চাব, কেনে লাগে আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ইফালে আম্মাই বনাই আছে মৰিচাৰ লগত মাংসখিনি আগতে প্ৰেছাৰ কুকাৰত সিজাই লৈছে। এতিয়া আদা আৰু জিৰা যোগ কৰি দি তাৰপিছত মৰিচাখিনি যোগ কৰি দিব। আপোনালোকে খায়নে বাৰু মৰিচাৰ লগত মাংস? মই কিন্তু ইমান বেছি ভাল নাপাওঁ, আম্মাই বহুত বেছি ভাল পায়, তো বনাই আছে মৰিচাৰ লগত মাংসৰ জোল। ৰেডি হৈ গ'ল আমাৰ মৰাপাট শাকৰ ভাজি আৰু লগত আছে মৰিচা আৰু মাংসৰ জোল। এতিয়া ভাতখিনি খাই লওঁ, তাৰপিছত লগ পাই আছোঁ আপোনালোকক। ভাত খাই আহি গৈছোঁ আৰু মই গৈ আছোঁ আজি পোষ্ট অফিচত, কিবা বোলে আধাৰ কাৰ্ডৰ শিবিৰ পাতিছে এইকেইদিন, তো তাতে গৈ আছোঁ। বলক আপোনালোককো লগত লৈ যাম। এয়া চাওক, ভণ্টিও আহি গ'ল স্কুলৰ পৰা। ভণ্টিহঁতৰ স্কুল মানে এইকেইদিন মৰ্ণিং দিছে, সেইকাৰণে তাই 12টা মানতে আহি গৈছে। গৰমত অৱস্থা বেয়া হৈ আহিছে। যাওক, বলক এতিয়া আমি আধাৰ কাৰ্ডৰ শিবিৰ চাবলৈ যাওঁ। এয়া আহি পালোঁ মই মৈৰাবাৰী পোষ্ট অফিচ। ইয়াত চাওক, আধাৰ কাৰ্ড বনোৱা আৰু উন্নতিকৰণৰ শিবিৰ চলি আছে, মানে শুধৰণি কৰিব পাৰে আপোনালোকে, আৰু যদি বনোৱা নাই তেতিয়াহ'লে বনাবও পাৰে। আৰু এইবাৰ আহিছোঁ ATMত পইচা কেইটামান উলিয়াব লগা আছিলে। ইমান চোকা ৰ'দ আৰু বহুত বেছি গৰম লাগিছে, গতিকে ভাবিলোঁ আইচক্ৰীম কিনি লওঁ। আইচক্ৰীম কিনা হৈ গ'ল, বলক এতিয়া ঘৰলৈ যাওঁ। ঘৰত গৈ লগ পাই আছোঁ আপোনালোকক। ঘৰ আহি পোৱা বহুত সময় হ'ল, এতিয়া 3টা বাজিছে। আকৌ ব্লগ বনাই আছোঁ। এয়া চাওক, আমাৰ ওচৰে পাঁজৰে বেছিভাগ মানুহে বড়ো ধানৰ খেতি কৰে। এয়া বড়ো ধান তেওঁলোকে কাটি আনিছে। এতিয়া সন্ধিয়া 7টা বাজিছে আৰু সুমায়াই এইকেইদিন জেদ কৰি আছিলে তাইক এখন ষ্টাডি টেবুল লাগে। তাই মানে বিচনাত পঢ়িবলৈ বহুত বেছি ভাল পায়।
টেবুলত নবহে, তাই বিচনাত বহিহে পঢ়ে। সেইকাৰণে মানে খুৰীয়ে তাইক এটা ষ্টাডি টেবুল আনি দিছে। এতিয়া চাওক কিমান ফূৰ্তি। আজি ৰাতি মানে ভাত খাবলৈ মন যোৱা নাই, সেইকাৰণে ৰুটি বনাই আছোঁ। আটাৰ ৰুটি বনাম, কিন্তু পিঠাগুড়িৰ ৰুটিৰ ষ্টাইলত বনাম। চাই থাকক কেনেকৈ বনাই আছোঁ। এয়া চাওক, পানী গৰম কৰি প্ৰথমে গৰম পানীত নিমখ দি লৈছোঁ। এইখিনি হৈছে আটা। এয়া চাওক, পানী উতল আহি গৈছে। এইবাৰ গৰম পানীত আটাখিনি যোগ কৰি দি ডোটো ৰেডি কৰি ল'ম। এয়া চাওক, এফালে আম্মাই ৰুটিখিনি বেলি দিছে আৰু আনফালে মই গেছৰ ওপৰত তাৱা বহাই দিছোঁ। ৰুটিখিনি চেকি ল'ম। তাৱা গৰম হৈ গৈছে, এতিয়া ৰুটি দি ল'ম। ৰুটিৰ লগত খাবলৈ মাংস আগতীয়াকৈ বনাই থোৱা আছে, তাৰে অকণমান গৰম কৰি ল'ম। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে।